নমস্কাৰ বিগত ১২২ বছৰ ধৰি দেশক সেৱা আগবঢ়াই অহা বৰকটকী কোম্পানীৰ দেৱাল পঞ্জিকা মোবাইল এপলৈ আপোনালোকক স্বাগতম আপোনালোকৰ অতি মৰমৰ আৰু স্নেহৰ বৰকটকী দেৱাল পঞ্জিকা মোবাইল এপটোৰ বিষয়ে অলপ জানোচোন আহক প্ৰথম পেজটোৱে হ'ল মাহটোৰ দৃশ্য অৰ্থাৎ ভিউ ইয়াত আপোনালোকে বৰকটকী ক্যালেন্ডাৰখনৰ নিচিনাকৈ দিন বাৰ অমাৱস্যা পূৰ্ণিমা ইত্যাদি দেখিব ঠিক তাৰে তললৈ আপোনালোকে এখন ড্ৰপ ডাউন বক্স দেখিব য'ত আপোনালোকে সেই মাহত থকা শুভ দিনসমূহৰ তালিকাখন দেখিব অৰ্থাৎ চলিত মাহটোৰ শুভ দিনসমূহ চাবলৈ ড্ৰপ ডাউনটোত ক্লিক কৰিলে বিভিন্ন শুভ কৰ্মসমূহৰ সম্পূৰ্ণ তালিকাখন আপোনাৰ হাতৰ মুঠিত আহি পৰিব তাৰে তললৈ দেখিব সেই মাহৰ মহাবিষুৱ সংক্ৰান্তিৰ সঞ্চাৰ গণনা আৰু ফল মুখত হাতত ভৰিত চকুত শিৰত আৰু গুজ্জকে ধৰি সংখ্যা আৰু ফল উল্লেখ আছে লগতে আছে শান্তিৰ প্ৰতিকাৰ আপোনালোকে আপোনালোকৰ নক্ষত্ৰৰ সংখ্যাটোৰ লগত তথ্যসমূহ চাব পাৰিব তাৰে তললৈ দেখিব সেই মাহৰ মংগলাদি গ্ৰহণৰ ৰাশিৰ সঞ্চাৰ অৰ্থাৎ কোন গ্ৰহ কি স্থানত গতি কৰি আছে আৰু কোন গ্ৰহ বক্ৰী অৱস্থাত আছে বা থাকিব আপোনাৰ ৰাশিৰ অনুযায়ী কি ফল হ'ব আৰু প্ৰতিকাৰসমূহ জানিব পাৰিব লগতে গ্ৰহসমূহৰ প্ৰতিকাৰ কৰিব পাৰিব শাস্ত্ৰত উল্লেখিত সহজে ঘৰতে কৰিব পৰা প্ৰতিকাৰসমূহ আপোনালোকক উপলব্ধ কৰি দিয়াৰ ব্যৱস্থাৰ পৰিকল্পনাও কৰিছে বৰকটকী কোম্পানীয়ে তাৰে তললৈ দেখিব গ্ৰহৰ শুদ্ধি অৰ্থাৎ কোন ৰাশি কোন নক্ষত্ৰত আছে এইটো বিশেষভাৱে মাংগলিক কৰ্মসমূহত কিছু প্ৰয়োজন তাৰে তললৈ দেখা পাব মাহটোৰ একাদশী পূৰ্ণিমা আৰু অমাৱস্যাৰ বাবে নিশি পাৰণ আৰু উপবাসৰ তাৰিখসমূহ তললৈ দেখিব শৰণৰ বাবে উপযুক্ত দিনসমূহ আপোনালোকৰ সুবিধাৰ্থে আমি সময়টো উল্লেখ কৰিছোঁ তাৰে তললৈ দেখিব মাহটো কোন দিনা কিমান সময়ৰ পৰা সোমাইছে তাৰ পিছত দেখিব শ্ৰী শ্ৰী সত্যনাৰায়ণ পূজাৰ বাবে উপযুক্ত তাৰিখ তাৰ তললৈ দেখিব ৰবি শুদ্ধি এয়া বিশেষকৈ বিবাহৰ সময়সীমা নিৰ্ধাৰণ কৰিবলৈ দিহা নিৰ্দেশ দিয়ে তাৰ তললৈ দেখিব একাদশীৰ পাৰণৰ তাৰিখসমূহ এতিয়া একেবাৰে ওপৰত ৰঙীন বক্স এটাৰ ভিতৰত 𝗪𝗏𝗏𝗄 শব্দটো দেখিব যদি ক্লিক কৰে বছৰটোৰ তথ্যখিনি অধ্যয়ন কৰিব পাৰিব বছৰটোৰ ৰজা কোন বা মন্ত্ৰী কোন জলাধিপতি কোন বা শস্যাধিপতি কোন লগতে দেখিব বৰ্ষচক্ৰ গণনাৰ ফলসমূহ তাৰ তললৈ দেখিব জলা ডকাৰ তালিকা এই তালিকাখনি সম্পূৰ্ণ বছৰটোৰ বাবে তাৰে তলতেই দেখিব আয় ব্যয় তালিকাখন প্ৰত্যেকটো ৰাশিৰ বিনিময়ত আয় আৰু ব্যয়ৰ স্থিতিসমূহ উল্লেখ আছে এতিয়া আহোঁ মাহটোৰ দৃশ্য অৰ্থাৎ ভিউলৈ একেবাৰে ওপৰত 𝗪𝗏𝗏𝗄 তলত দেখিব হক শংকৰাব্দ আৰু হিজৰী বছৰৰ সংখ্যাবোৰ মাহটোৰ দৃশ্যত দেখিব আজিৰ তাৰিখটো স্পষ্টৰূপে হাইলাইট হৈ আছে আপুনি যদি আজিৰ তাৰিখটোত ক্লিক কৰে তেন্তে আজি দিনটোৰ তথ্যবোৰ চাব পাৰিব বলকচোন আমি এবাৰ চাওঁ প্ৰথমে দেখিব 𝗪𝗏𝗏𝗄 হক ইত্যাদি তাৰ তলতে দেখিব আজিৰ তিথি কেতিয়ালৈ এই তিথিটো আছে তাৰ পিছতেই পাব আজিৰ নক্ষত্ৰ তাৰে তলত দেখিব সূৰ্য উদয় আৰু সূৰ্য অস্ত হোৱাৰ সময় তাৰ পিছত দেখিব আজিৰ দিনটোত কোন ব্যক্তিৰ তিথি আছে তেখেতসকল কোন সত্ৰৰ কোন ঠাইৰ কোন অনুষ্ঠানৰ অথবা কোন জিলাৰ যিকোনো প্ৰতিষ্ঠানৰ অথবা যিকোনো মঠ মন্দিৰ গীৰ্জাৰো হ'ব পাৰে অসমৰ বিভিন্ন স্থানৰ বিভিন্ন অঞ্চলৰ ব্যক্তিসকলৰ তিথিসমূহ সামৰিবলৈ চেষ্টা কৰিছোঁ তাৰ তলতেই পাব সংক্ষিপ্ত দিনপঞ্জীৰ সমস্ত তথ্যসমূহ যোগ কৰণ জন্মত কি ৰাশি হ'ব বৰ্ণ কি হ'ব কি গণ হ'ব আৰু কোনো প্ৰকাৰৰ দহা থাকিব নেকি মৃত্যুত কিবা দুখ থাকিব নেকি কালবেলা বাৰবেলা কাল ৰাতি যাত্ৰা শ্ৰাদ্ধ অমৃত যোগ মাহেন্দ্ৰ যোগ ইত্যাদিৰ সময়সীমা জানিব পাৰিব লগতে থাকিব ব্যক্তিগত দৈনিক ৰাশিফল তাৰ তললৈ দেখিব আজিৰ দিনটোৰ শুভ কৰ্মসমূহ যেনে বিবাহ দীক্ষা ক্ৰয় বিক্ৰয় বাণিজ্য নিদ্ৰাৰম্ভৰ হাল খতি হাল জোৰা ধান ৰোৱা ধান কটা গুটি সিঁচা গছপুলি ৰোৱা গৰ্ভাধান সীমান্ত নয়ন পঞ্চামৃত গ্ৰহ পূজা গৃহাৰম্ভৰ লগতে অন্যান্য বহুতো স্ক্ৰীনখনৰ তললৈ যদি আপোনালোকে মন কৰে এজন মানুহ এটা চাকি দেখিব মানুহজনৰ নিচিনা আইকনটো যদি ক্লিক কৰে তেন্তে আপোনাৰ প্ৰফাইলটো দেখিব যদি চাকিটো ক্লিক কৰে তেন্তে ব্যক্তিগত কৰ্ম নিৰ্ধাৰণ কৰা ব্যৱস্থাটো দেখিব য'ত আপুনি আপোনাৰ নিজা কৰ্মাৱলীসমূহ সাঁচি থ'ব পাৰিব উদাহৰণস্বৰূপে যদি আপোনাৰ পিতৃ মাতৃৰ পাৰ্বণ শ্ৰাদ্ধ আপুনি সাঁচি থ'ব বিচাৰে তেন্তে প্লাছ চাইনটোত ক্লিক কৰি মাহ আৰু তিথি নিৰ্ধাৰণ কৰক
মনত ৰাখিব পৰাকৈ বিৱৰণী এটা লিখি থ'ব পাৰিব যাতে সেই সময়ৰ আগে আগে আপোনালৈ নটিফিকেশ্যন যায় আপুনি বিভিন্ন কৰ্মাৱলী সাঁচি থ'ব পাৰিব কোৱেশ্চন এণ্ড আনচাৰটোত কিছু প্ৰশ্ন আৰু উত্তৰ আছে যিবোৰ হয়তো আপোনাৰ মনলৈ আহিব পাৰে যিকোনো প্ৰশ্ন সুধিব লগা থাকিলে আমাৰ ইমেইল আৰু ফোন নম্বৰত যোগাযোগ কৰিলে আমি আপোনালোকক সহায় কৰিব পাৰিলে সুখী হ'ম আমি আপোনালোকক জনাবলৈ পাই সুখী হৈছোঁ যে আপোনাৰ বছৰটো কেনেধৰণে যাব অৰ্থাৎ প্ৰেডিকশ্যনছ বুলি যাক কওঁ ইতিমধ্যে আমাৰ কাৰ্যালয়ত প্ৰস্তুত কৰি উলিওৱা হৈছে অতি শীঘ্ৰে আপোনালোকে পঞ্জীয়ন কৰা নিজৰ ইমেইলসমূহত পাব আমি আপোনালোকক তাৰ আগতে ফোনযোগে যোগাযোগ কৰিম এই সুবিধাটো বৰকটকী দেৱাল পঞ্জিকা মোবাইল এপত পঞ্জীয়ন কৰা সদাশয় ব্যক্তিসকলৰ বাবে সম্পূৰ্ণ বিনামূল্যে উপলব্ধ হ'ব কোনোবা ব্যক্তিয়ে যদি অধিক জানিব বিচাৰে আমাক অনতিপলমে যোগাযোগ কৰিব পাৰে আপোনালোকৰ মংগল হওক আৰু বছৰটো সুখ আৰু শান্তিৰে পাৰ হওক ধন্যবাদ